नमस्कार स्वागतम जनाइछो प्रथम संबादल स्टुडियोत मोर अस्मिता गोस्वामी आरु आजिर पुरा देखोर 5.0 लकडाउन आरम्भ होइसे 30 जुनलै अभात थाकिबो ए लकडाउन लकडाउन 5.0 र नाम दिया होइसे अनलक 1 अर्थात निखा 9 बजार पुरा पुआ 5 बजालै अभात थाकिबो हाइन्थ आइन कन्टेनमेन्ट जोनत अभात थाकिबो लकडाउन कन्टेनमेन्ट जोनत बाहाल थाकिबो जरुरी सेवा तीनटा कोइ पर्यात नन कन्टेनमेन्ट जोनत हिथिल करा होबो लकडाउन 8 जुनर पुरा खुला होबो धर्मीय अनुष्ठान 8 জুনৰ পৰা ফুল খাব শপিং মল হোটেল আৰু পার্লাৰ আন্তৰাজ্যিক ভ্ৰমণৰ পৰা আতৰি ইতিয়া বাধা পৰিস্থিতি চাই সিনেমা হল মেট্ৰক লৈ হ'ব সিদ্ধান্ত শিক্ষানুষ্ঠান খোলাৰ ক্ষেত্ৰত জুলাইত লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত সকলোকে সামাজিক দূৰত্ব বজাই ৰখাৰ বাবে আহ্বান জনোৱা হৈছে লকডাউন 5.0 মাত্ৰ কেইটামান ক্ষেত্ৰতহে নিষেধাজ্ঞা আৰোপ কৰা হৈছে আন্তৰাষ্ট্ৰীয় বিমান সেৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰেক্ষাগৃহ সকলো ধৰণৰ বৃহৎ জনসমাৱেশত নিষেধাজ্ঞা আৰোপ কৰা হৈছে বহু লোকৰ সমাৱেশেৰে আয়োজন কৰিব নোৱাৰিব ৰাজহুৱা অনুষ্ঠান বিবাহৰ ক্ষেত্ৰত 50 জন শেষকৃত 20 জন লোকহে উপস্থিত থাকিব পাৰিব 65 উৰ্ধৰ বৃদ্ধ দহৰ অনুৰ্ধৰ সকলোকে ঘৰতে থকাৰ পৰামৰ্শ দিয়া হৈছে লগতে গৰ্ভৱতী মহিলাসকলকো ঘৰতে থকাৰ পৰামৰ্শ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে জাৰি কৰিছে লকডাউন 5.0 ৰ এইসমূহ নিৰ্দেশনা আমি জনাইছো যে আজিৰে পৰা দেশত যিনে ধৰণৰ লকডাউন 5 আৰম্ভ হৈছে তাৰ পিছতে কেনেধৰণৰ নিষেধাজ্ঞা বাহাল থাকিব আনলক 1 যাক নাম দিয়া হৈছে বৰ্তমান 30 জুন পৰ্যন্ত এই লকডাউন অব্যাহত থাকিব আৰু 30 জুনলৈ কি কি ক্ষেত্ৰত নিষেধাজ্ঞা থাকিব কি আমি ইতিমধ্যে জনাইছো যে নিশা 9 বজাৰ পৰা পুৱা 5 বজালৈ অব্যাহত থাকিব ফাইন কন্টেইনমেন্ট জোনত লকডাউন অব্যাহত থাকিব যিসমূহ স্থান কন্টেইনমেন্ট জোন হিচাপে চিহ্নিত হৈছে বা বিবেচিত হৈছে সেইসমূহত লকডাউন অব্যাহত থাকিব লগতে জৰুৰী সেৱাসমূহ অব্যাহত থাকিব তাত তিনিটাকৈ পৰ্যায়ত নন কন্টেইনমেন্ট জোনত শিথিল কৰা হৈছে লকডাউন 8 জুনৰ পৰা ধৰ্মীয় অনুষ্ঠান খোল খাব লগতে খোল খাব শপিং মল হোটেল আৰু পাৰ্লাৰ যিহেতু দীৰ্ঘদিন ধৰি শ্বপিং মল বা হোটেল পাৰ্লাৰসমূহ বন্ধ হৈ আছে যথেষ্ট ব্যৱসায়ীসকলে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বা আৰ্থিক অনাটনে দেখা দিছে আৰু সেই ক্ষেত্ৰত এতিয়া এইসমূহ বাধা তৰিছে 8 জুনৰ পৰা শ্বপিং মল হোটেল আৰু পাৰ্লাৰ খোল খাব লগতে আন্তঃৰাজ্যিক ভ্ৰমণৰ পৰা আঁতৰিছে বাধা আন্তঃৰাজ্যিক ভ্ৰমণ এতিয়া সকলোৱে কৰিব পাৰিব কিছু কিছু ক্ষেত্ৰত বাহাল ৰখা হৈছে কিছু নিষেধাজ্ঞা আৰু ইতিমধ্যে আমি জনাইছোঁ যে পৰিস্থিতি চাইহে চিনেমা হল আৰু মেট্ৰক লৈ লোৱা হ'ব সিদ্ধান্ত মেট্ৰ' ৰেলৰ চলাচল কৰা কেতিয়ালৈ হ'ব সেয়া এতিয়ালৈ চূড়ান্ত সিদ্ধান্ত হোৱা নাই শিক্ষানুষ্ঠান খোলাৰ ক্ষেত্ৰতো জুলাই সিদ্ধান্ত লোৱা হ'ব সকলোকে সামাজিক দূৰত্ব বজাই ৰখাৰ আহ্বান জনোৱা হৈছে যিসকল লোকে জৰুৰী কাম কাজৰ বাবে বা বাহিৰলৈ আহে তেওঁলোকে কৰ্মক্ষেত্ৰতে হওক বা অন্যান্য দিশতে হওক সকলোকে সামাজিক দূৰত্ব সকলোকে 1 মিটাৰ বজাই ৰাখিবলৈ আহ্বান জনোৱা হৈছে লকডাউন 5.0 মাত্ৰ কেইটামান ক্ষেত্ৰতে নিষেধাজ্ঞা আৰোপ কৰা হৈছে আৰু সেই নিষেধাজ্ঞাসমূহ হৈছে আন্তঃৰাষ্ট্ৰীয় বিমান সেৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰেক্ষাগৃহ সকলো ধৰণৰ বৃহৎ জনসমাৱেশত নিষেধাজ্ঞা আৰোপ কৰা হৈছে বহু লোকৰ সমাৱেশেৰে আয়োজন কৰিব নোৱাৰিব ৰাজহুৱা অনুষ্ঠান বিবাহৰ 50 জন শেষকৃত্যত 20 জন লোকে উপস্থিত থাকিব পাৰিব 65 উৰ্ধৰ ব্যক্তি আৰু 10 বছৰ অনুৰ্ধৰ সকলো কণ কণ শিশুকে ঘৰতে থকাৰ পৰামৰ্শ দিয়া হৈছে লগতে আমি জনাইছোঁ যে গৰ্ভৱতী মহিলাসকলকো ঘৰতে থকাৰ পৰামৰ্শ আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে জাৰি কৰিছে লকডাউন 5.0 এইসমূহ নিৰ্দেশনা পৰৱৰ্তী খবৰ আগবাঢ়িছো